Good morning and welcome back to my YouTube channel. Friends, kene ase? Akha koru apnalok bhale ase? Aji moi Singapore or ekhon bishesh train re jatra korim. Gotike mori video tu apnaloke shekholoke sabo aru etialoke jodi apnaloke mor channel tu subscribe kora nai tene hole subscribe kori dibo. আজি যাত্রা করবলগিয়া সেই বিশেষ ট্রেইনখনৰ নামটো হৈছে সেন্তোসা এক্সপ্রেস। এইখন এখন সিঙ্গাপুৰৰ বিশেষ ট্রেইন, যি ট্রেইনখনেৰে টুৰিষ্টক সিঙ্গাপুৰৰ ভিভো সিটি সেন্টাৰৰ পৰা সেন্তোসা আইলেণ্ডলৈ লৈ যোৱা হয়। এই সেন্তোসা আইলেণ্ডটো হৈছে টুৰিষ্টৰ এটি অন্যতম আকৰ্ষণীয় স্থান, যি ঠাইৰ পৰা প্ৰথম আৰম্ভ হয় এই ট্ৰেইনৰ যাত্ৰা। সেই ঠাইখনৰ নামটো হৈছে ভিভো সিটি সেন্টাৰ। এই ভিভো সিটি সেন্টাৰটো এটা মল। ই হৈছে পৃথিৱীৰ ভিতৰতে দ্বিতীয় বৃহৎ মল। এই ভিভো সিটি সেন্টাৰৰ টপ ফ্লোৰৰ পৰাই এই সেন্তোসা এক্সপ্ৰেছখনে যাত্ৰা আৰম্ভ কৰে।